आज मैं अपनालोक किसुमान मेडिसिनर कथा कम बोलक देरी नक पे आम भिडिओ आरम्भ करूँ आपन चाय वेलकम टू माय यूट्यूब चैनल एंड माय फेसबुक पेज चाय थक मोर पेज टू और यूट्यूब चैनल टू আপোনালোকে মোৰ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাব। অসম তথা ভাৰতবৰ্ষত যিধৰণে দুৰ্নীতি চলি আছে, যিধৰণে সাম্প্ৰদায়িক চলি আছে, হিন্দু মুছলিম মন্দিৰ মছজিদ এইবিলাক লৈ যি চলি আছে সমালোচনা, তেখেতসকলক মই এটাই ৰিকুৱেষ্ট কৰিছো, চাহে হিন্দু হওক চাহে মুছলিম হওক, আপোনালোকে এই মন্দিৰ মছজিদ লৈ কাজিয়াটো বন্ধ কৰক। আপোনালোকৰ যি মন্দিৰ মছজিদ লৈ আপোনালোকৰ যি বিতৰ্ক চলি আছে, সেই বিতৰ্কৰ চলি থকা অৱস্থাত মোক এটা বস্তুৱে বাধ্য কৰিছে যে আজিকালি যোনটো যুগ আহি আছে, এই যুগত সকলো মানুহে ঘৰত ইমাৰজেঞ্চি মেডিচিন ৰাখিবলগীয়া হয়, ৰাখিব লাগে। আৰু ইমাৰজেঞ্চি মেডিচিন কি মেডিচিন ৰাখিব, সেই মেডিচিনখিনিৰ কথা মই আপোনালোকৰ লগত আজি আলোচনা কৰিম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। সেই ইমাৰজেঞ্চি মেডিচিনবিলাক আপোনালোকে প্ৰতিটো ঘৰত, মই ভাবোঁ প্ৰতিটো ঘৰত সেই ইমাৰজেঞ্চি মেডিচিনবিলাক ৰখাটো বাধ্যতামূলক। মই আপোনালোকক সেই ইমাৰজেঞ্চি মেডিচিনবিলাকৰ নাম মই আপোনালোকক কৈ দি আছোঁ। আপোনালোকে ভালকৈ মনোযোগ দি শুনিব, সেই মেডিচিনবিলাক আপোনালোকে ঘৰত ৰাখিব। যিহেতু আজিকালিৰ দিনত আপোনালোকে ইমাৰজেঞ্চি যদি আপোনালোকৰ ৰাতি কিবা অসুবিধা হৈ যায় আৰু হস্পিটেলত আহিবলগীয়া আপোনালোকৰ সেই ব্যৱস্থাটো নাই, তেনেহ'লে আপোনালোকে সেই ইমাৰজেঞ্চি মেডিচিনবিলাক ব্যৱহাৰ কৰিব পাৰিব। আৰু যদি পেচেণ্টটোৰ কণ্ডিশ্যন বেছি বেয়া হয়, তেনেহ'লে আপোনালোকে হস্পিটেললৈ আনিব পাৰিব। 108ত ফোন কৰিলে আপোনালোকে গাড়ী পাই যাব। ইমাৰজেঞ্চি মেডিচিনবিলাক মই মোৰ এটা ছাইডত চাব, আপোনালোকে সেই মেডিচিনবিলাকৰ এটা চাৰ্ট লিখা থাকিব, সেই চাৰ্ট মতে আপোনালোকে মেডিচিনখিনি ঘৰত ৰাখিবলৈ চেষ্টা কৰিব। কাৰণ কোনটো মুহূৰ্তত কি হ'ব আপুনি নিজে গম নাপাব, সেইকাৰণে মই ভাবোঁ যিহেতু আপোনালোক মোৰ নিজৰ হয়, মোৰ ফেমিলিৰ হয়, আপোনালোকক মই মোৰ কৰ্তব্য আপোনালোকক ক'বলৈ, সেয়ে মই আপোনালোকক কৈ আছোঁ আপোনালোকে এই এই মেডিচিনবিলাক আপোনালোকে ঘৰত ৰাখিব। তাৰ বাহিৰে যদি বেছি ইমাৰজেঞ্চি আপোনাৰ হয়তো এনেকুৱা অসুবিধা হৈছে আপোনাৰ সেই ইমাৰজেঞ্চি মেডিচিনবিলাকৰ ভিতৰত এই বেমাৰটো নপৰে, তেনেহ'লে আপোনালোকে 108ত কল কৰিব, আপোনালোকে গাড়ী পাই যাব, লগালগ যিকোনো হস্পিটেললৈ আপোনালোকে লৈ আনিব পাৰিব। ভালকৈ লক্ষ্য কৰিব, আপোনালোকে স্ক্ৰীণত মেডিচিনখিনি লিখা থাকিব, আপোনালোকে ভালদৰে চাই ল'ব। আপোনালোকে মোক ইমান কম সময়ৰ ভিতৰত ইমান ছাপোৰ্ট কৰিছে, ইমান ছাপোৰ্ট কৰিছে, সঁচাকৈ মই বুকুত হাত দি কৈছোঁ আপোনালোকক আজি। মই ভবা নাছিলোঁ যে মই ইমান ছাপোৰ্ট আপোনালোকৰ পৰা পাম, সেয়ে মই আপোনালোকক
সকলোকে মই মোৰ অন্তৰৰ পৰা আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা মই আপোনালোকক কৈ আছোঁ, মোৰ পেজটোৰ নাম হ'ল চেলিমাঠিয়া ব্লগ আৰু ইউটিউব চেনেলটো আগত আছিলে আঠিয়া হিউমেনিটি। মই এতিয়া নতুনকৈ নাম দিছোঁ চেলিম আঠিয়া ব্লগ। ইউটিউবৰ নাম চেলিমাঠিয়া ব্লগ, ফেচবুক পেজৰ নাম চেলিমাঠিয়া ব্লগ। আপোনালোকৰ সুবিধাৰ কাৰণে মই এই এটা নামেই দুইটা এটা পেজ এটা ইউটিউব চেনেলত দিছোঁ, আপোনালোকৰ সুবিধাৰ কাৰণে। দয়া কৰি মোৰ এই পেজটো যোনে এতিয়ালৈকে ফলো কৰা নাই, ৰিকুৱেষ্ট কৰিছোঁ মই আপোনাক, আপোনাৰ ফেমিলিক, আপোনালোকে মোৰ পেজটো ফলো কৰিব আৰু ইউটিউব চেনেল এটা আছে সেইটোত গৈ পেলাই আপোনালোকে ছাবস্ক্রাইব কৰিব। আপোনালোকে ভালে থাকক আৰু আপোনালোকৰ আশীৰ্বাদত যাতে আল্লাহ মোক ভালে ৰাখে। মই সেলিম আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ, খোদা হাফিজ।